I'm somewhere in the middle. Try to find myself again. But life is one big riddle. Good morning, friends. Welcome to our new vlog. আজি ফ্রাইডে মর্নিং আৰু এতিয়া মই আৰু অপু দা গৈ আছো বৰ্মন ডায়েবেটিক্স এনেই ৰেগুলাৰ চেকআপ এটা কৰাওঁ যিহেতু আমাৰ দুজনৰে বয়স 30+ আৰু আজি বাবাক ফাইনেলি ৰিলিজ দিব সো বহুত ভাল লাগি আছে কিন্তু যিহেতু মই অফিচ যাম আৰু সন্ধিয়া মই আপোনালোকৰ লগত আকৌ দেখা হ'ম আমি এনেই নৰ্মেল চুগাৰ টেষ্টটো কৰালোঁ সো খালি পেটটো হৈ গ'ল তাৰপিছত আমি ডাউনটাউনৰ ওচৰত পুৰি খালোঁ ইমান টেষ্টি পুৰি বনায় তাতে আপোনালোকে কেতিয়াবা গ'লে খাব পুৰি ঘুগনি আৰু চাটনি এটা দিয়ে তামাম টেষ্টি হয় পুৰিটো গাখীৰ দি পেলাই আটাটো মাৰে নিশ্চয় খাব ডাউনটাউনৰ গলিটোত জাষ্ট সোমায়ে ডাউনটাউনৰ বেক চাইডটোত তাতেই আছে দোকানখন আৰু তাৰপিছত আমি কিবাকিবি লৈও আহিলোঁ আপোনালোকক দেখুৱাই দিছোঁ চাওক কি কি আনিলোঁ এইটো শ'ল মাছ এইটো তোৰা মাছ শ'ল মাছৰ লগত খাবলৈ ওলকবি আৰু ইয়াতে তিনিবিধ শাক আছে পালেং পটুৱা আৰু চুকা মই অফিচ যাম অপুদা ইয়াতে আহি মাহঁতক হস্পিটেললৈ লৈ যাব বিকজ আজি বাবাৰ ৰিলিজ দি আছে ঠিক আছে ফ্ৰেণ্ডছ ষ্টে টিউনড আৰু কিবা কিবি আপডেটছ দি থাকিম আপোনালোকক গুড ইভিনিং ফ্ৰেণ্ডছ মই জাষ্ট অফিচৰ পৰা আহিলোঁ আৰু ফাইনেলি আজি কেবলটো লগালে বহুত দিনৰ পৰা মাতি আছিলোঁ অহাই নাছিলে এবাৰ তাপ্তিয়ে টিভি চাই আছে দেখুৱাই দিছোঁ এয়া মেডাম বহি বহি অকলে অকলে টিভি চাই আছে ক্ৰিকেট চলি আছে আৰু এয়া অপুদা কিবা মোবাইলত কিবা কৰি আছে গেম খেলি আছে আৰু মা এজ ইউজুৱেল ফোনটোত লাগি আছে বাবা একদম ভাল হৈ আহি গ'ল আৰু এতিয়া আলহী আহি আছে ৰক্তিমদা আৰু বৌ আহিলে তেওঁলোককো লগ কৰাই দি আছোঁ তেতিয়ালৈকে আপোনালোকে চাহ খাই লওক বাবা একদম বঢ়িয়া টিপ টপ হৈ পেলাই আহি গৈছে সুস্থ হৈ বহুত দিন পিছত ইমান দিন অকলে অকলে আছিল হস্পিটেলত এতিয়া টিভি চাই আছে খেল চাই বহুত ভাল পায় নমস্তে নমস্তে কি খবৰ আপোনাৰ কি খবৰ কেমেৰা চে বচকে কৈ নি যায়গা গুড ইভিনিং ফ্ৰেণ্ডছ ফাইনেলি উইকেণ্ড ছেটাৰডে ইভিনিং আৰু বতৰটো যে ইমান ধুনীয়া হৈছে মোৰ ইচ্ছা হৈ আছে মানে এনেকুৱা ইচ্ছা যায় মোৰ যে এই আজিৰ যিটো টেম্পাৰেচাৰ যিটো মানে আজি মেক্সিমাম টেম্পাৰেচাৰ সেইটোৱেই সদায় কাৰণে মেক্সিমাম টেম্পাৰেচাৰ হৈ থাকক ইয়াতকৈ কমতেই থাকক ঠাণ্ডা হৈ থাকক ইমান ভাল লাগে ঠাণ্ডা বতৰ আৰু এতিয়া অকণমান ওলাই যাওঁ বজাৰলৈ যাম আৰু তাৰেও দুটামান ক্লিপছ ল'ম লৈ পেলাই আপোনালোকক দেখুৱাম বজাৰ কৰি আহোঁ কৰি আহি ডিনাৰ কৰিম তাৰপিছত দেখা হ'ম আমি এতিয়া ওলাই যাম অলপমান বজাৰ কৰিবলৈ তাকে মই ৰেডি হৈ আছোঁ ৰূপাঞ্জন জাষ্ট অফিচৰ পৰা আহি পালে আমি এতিয়া ওলাই আহি আছোঁ বহুত দিনৰ পিছত হস্পিটেলৰ বাহিৰে ক'ৰবাত বেলেগত গৈছোঁ কণ্টিনিউৱাছলি আমি লাষ্ট ফ্ৰাইডেৰ পৰা হস্পিটেলে আপ ডাউন হৈ আছিলে গতিকে আজি অলপমান বজাৰ কৰি আহোঁ বুলি ওলাই আহিলোঁ ঠিক আছে তেনেহ'লে আপোনালোকক বজাৰৰ কেইটামান ক্লিপ দেখাই থাকিম বাৰু চাই থাকক ভিডিঅ'টো তেনেহ'লে ষ্টে টিউন মন্দিৰটো চাওক এয়া আমাৰ হাতীগড় চাৰিআলিৰ বজাৰখন এয়া
এয়া গীতানগর থানা আর এখন সব রেস্টুরেন্ট বেরান্দা খুব ধুনিয়াকে খুলিছে আমি এটা ভিতর যোৱা নাই বাৰু এতিয়া লাগে কেতিয়া বা যাম আমি একে লাগে এতিয়া আমি দুদিনিয়ালি পাইছো আৰু আমি এতিয়া এফালে গৈ আছো আপোনালোকক দেখুৱাই দিম এতিয়া আমি অর্ডার দিলো আর তাপটি রক্ষিবই পারা নাই খুলিয়ে দিয়া আর আলটিমেট চিকেন ইয়ে KFC ও ইয়া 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 খাই দিয়া শান্তি লাগিছে ন একদম শান্তি বহুদিনৰ পৰা খাব পোৱা নাই ঠিক আছে আমি খাই লওঁ আপোনালোকে অকণমান চাই লওক বাই বাই আজি বহুত দীঘলীয়া টাইম পিছত KFC আহিলা খালা কেনেকুৱা লাগিলে বিৰাট ভাল লাগিলে শান্তি পাইছেনে মনটোৱে আত্মাই শান্তি পাই গৈছে ঠিক আছে বোলা যাওঁ এতিয়া আমি আহি ঘৰ পাই গলো বজাৰ কৰিলো কিবা অলপমান গ্ৰছৰি কিনিলো এতিয়া আমি ঘৰ পালো ঠিক আছে বলক আমি এটা ঘৰ হোমাও এয়া আমি বজাৰ কৰি আনিলো আপোনালোকক দেখুৱাই দিছো কি কি আনিলো এতিয়া যে বজাৰ কৰিব ইমান ভাল হৈছে ইমান বস্তু পায় বজাৰত এয়া চাওক কেপচিকাম আনিছো এয়া বিন আনিছো এয়া জলকীয়া এয়া বেঙেনা বন্ধাকবি ফুলকবি এয়া ধনিয়া পাত আলু পিঁয়াজ গাজৰ তিতা কেৰেলা বিট বিলাহী ৰঙালাও আদা নহৰু ফুলকবি মিঠাতেল মেগী দৈ আটা এইটো স্পাইচি চাগু পাপৰ মাজা চকলেট আৰু পিঁয়াজৰ ঠাৰি এতিয়া বস্তুবোৰ ৰখিব তাপটিয়ে কাৰণ এইটো মোৰ কেপাচিটি নাই হেল্ল' ফ্ৰেণ্ডছ আমি ডিনাৰ কৰিলোঁ আৰু আজি ডিনাৰত আছিলে ৰুটি দাইল মগু দাইল প্লেইনকৈ বনাইছিলে মূলা ভাজি আৰু লোকেল চিকেন আছিলে চ' আমি ডিনাৰ কৰি উঠিলোঁ এতিয়া আমি শুই যাওঁ আৰু কাইলৈ ছানডে' কাইলৈ ৰাতিপুৱা দেখা হ'ব ঠিক আছে ফ্ৰেণ্ডছ আপোনালোকে শুই যাওক দেৰি হৈছে গুড নাইট গুড মৰ্ণিং এভৰিওৱান আজি ছানডে' আৰু ছানডে' আজি অকণমান দেৰিকৈ উঠিলোঁ 10টামানতে উঠিলোঁ উঠি ব্ৰেকফাষ্ট কৰিলোঁ তাৰপিছত মই হেয়াৰ কাট কৰি আহিলোঁ আৰু তাপ্তিয়ে ঘৰ চাফাই কৰি আছে সেয়া কিবাকিবি ঠিক ঠাক কৰি আছে আৰু মায়ে মোবাইলটোত কিবা চাই আছে বাবাই টিভিত কিবা চাই আছে এতিয়া অকণমান ঘৰৰ কামখিনি কৰি লওঁ তাৰপিছত আপোনালোকৰ লগত লাঞ্চ টাইমত দেখা হ'ব এতিয়া মই চিকেন বনাই আছোঁ আপোনালোককো দেখুৱাই দিওঁ চিকেনখিনি এয়া মই চিকেন বনাই আছোঁ চ' অলপ টাইম লাগিব জাষ্ট বহাইছোঁহে 5 মিনিট আগতে আৰু আলহী আহিছে আলহীও দেখুৱাই দিওঁ আৰু এটা বস্তু দেখুৱাই দিওঁ এয়া চাওক টেষ্টি বস্তু এটা বনি আছে বেঙেনা পিটিকা বেঙেনা পুৰা বেঙেনা পিটিকা এইটো বিলাহী মাজত আৰু ইয়াৰ লগত কি কি বনাইছে সেইটোও দেখুৱাই দিছোঁ আৰু এয়া আজি আমাৰ ছানডে' গেষ্ট এবাউট টু বি নিউলি ৱেডছ
প্রিয়া আর তন্ময়। চাইলক ভালকে চাইলক, দরা কইনা হওয়ার আগতে আমার হবলগিয়া দরা আর হবলগিয়া কইনা। আর এয়া চাওক, মোয়া মাছ ভাজি, টেস্টি টেস্টি মোয়া মাছ ভাজিছে, ইয়াম্মি। আর একটা স্পেশাল আসামিজ ডিশ, অমিতা খাৰ। আর লগত আছে মসুর ডাইল, ইয়াতে আছে চুকা টেঙা আর ভটুয়া শাক, একদম খাটি অসমীয়া খানা আজি। আর খালি চিকেনটা অকমান বেঙ্গলী স্টাইলত বনাইছো। আপনার সানডে স্পেশাল কি কি আছে আমাক কমেন্টসত জনাব, যে আমি দেখাই দিল আমি কি কি বনাই আছো। গুড ইভিনিং ফ্রেন্ডস, এতিয়া সানডে ইভিনিং, সময় হয়েছে 5:30, 5:30। আর প্রিয়া আর তন্ময় অকমান আগতে গল, এতিয়া ময় আর তাপ্তি অকমান উলাই যাও, যেহেতু সানডে ইভিনিং বাকি দিন সময় নাপাও। আর আমি ভাবিছো যে হোম সেন্টারলে যাও, লাচিত নগরত আছে, তাতে গৈ পেলাই আপনার ক্লিপস দুটামান দেখাবলে চেষ্টা করিম, আর ঘরত আহি আকো দেখা হব। স্টে টিউনড। Try to make me fall, convince me it's true, and that is why you want me like you do. But you didn't even have to try, 'cause you can start a fire without a spark. Forget what I told you, forget all about that tonight. Just remember the flame, you remember the flame, alright. Forget what I told you, forget all about that tonight. Just remember the flame, you remember the flame, alright. You're thinking, or maybe you will give me all the blame, but I'm moving on. I just have to make sure that you know, would you be there for me if I'm flying straight into the sun, blinded by the light I'm chasing? That has happened. The flame, you remember the flame, all right. Forget what
জুলনা এনজয় করি আছে আমি এতে বহি এটা গার্ডেন ফিল লৈ আছো মই বহি আছো ইজি চেয়ারত আৰু তাতে বহি আছে সুইংত সুইং কৰি আছে কাম ভাল লাগিছে বস্তুটো আমি বস্তু কেইটামান কিনিলোঁ আৰু পেকিংটো চাওকচোন ইমান মৰম লগাই কৰি দিছে আমি কেৰি বেগ লোৱা নাছিলোঁ একচুৱেলি সেইটো কাৰণে আমাক নিবলৈ সুবিধা কৰি এনেকৈ বাস্কেটৰ নিচিনাকৈ বনাই দিছে এতিয়া ঘৰলৈকে যাওঁ আপোনালোকক তাতে গৈ বাৰু কি লৈছোঁ আমি বলক আমি আহি এতিয়া জ্যোতি দিয়ালিৰ কুইক শ্বপ তাতে সোমাইছোঁ পেট্ৰল পাম্পৰ লগত যোনখন আছে আৰু তাতে কিবা কিবি সৰু সুৰা বস্তু দুটামান কিনিব আছিলে চাওঁচোন পাওঁনে নাপাওঁ ঠিক আছে ব'লকচোন আপোনালোককো ভিতৰলৈ লৈ যাওঁ বাৰু এইটো এন আৰ এল পেট্ৰল পাম্পটো জু ৰোডৰ আৰু সেইখন কুইক শ্বপ ইয়াতে বহুত ভেৰাইটিজৰ বস্তু পোৱা যায় আপোনালোকক ভিতৰত দেখুৱাই দি আছোঁ যাওঁ Jump into the car on a Friday night. I wanna drive with you. Looking for a bar in the nearest town. I've never seen a sky so blue. We don't ever play in the night is young. It doesn't matter what we do. There ain't nobody like. Your favorite was to buy with you.
almost ready to surrender my heart to you. Only you. These lights all around me keep blinding my eyes from you and the truth. আমি ঘর পালো আর এটা তাপ্তিয়ে আনবক্সিং করে আছে। আনবক্সিং মানে তাই ধৈর্য না, একবারে কাটিয়ে পেলাইছে। এয়া সব এই তিনটা আনিছো আমি হোম সেন্টার পৰা কিনি পেলে। ইয়াতে তরকারি দালি ভাজি সব দিব পারে। আর এইবোৰ দেখিছে নহয় উৎপাত লাগিছে, কিহৰ কাৰণে জানে? এইবোৰ ফুটাবৰ কাৰণে। আয়ে আয়ে মাৰ তাপ্তি এতিয়া কম্পিটিশ্যন, আপোনালোকে লাগি থাকক। আৰু কিবা কিবি আনিছে সৰু সুৰা বস্তু দুটামান। এইখিনি আনিছোঁ আমি কুইক শ্বপৰ পৰা, তাই ফেভৰেট আমলাৰ পেকেট, আমলা কেণ্ডি দুটা, আৰু এটা হৰলিক্সৰ পেকেট। হৰলিক্স ইমানেই বজাৰ। আমাৰ ছাটে ডিনাৰ ৰেডি হৈ গ'ল, আপোনালোকক দেখুৱাই দিছোঁ কি কি আছে। গৰম গৰম ৰুটি, ডিনাৰ চিকেন আছে, এইখিনি গৰম কৰিছে। এয়া লাও ভাজি, এয়া ডিনাৰ মোৱা মাছ আছে, এয়া দালি, এয়া অকণমান মূলা ভাজি আছে, আৰু এয়া টেঙা দালি। চ' ইয়াৰ লগত ভাতো আছে। এইখিনি আমাৰ ডিনাৰ। ফ্ৰেণ্ডছ, আজিৰ ব্লগটো ইমানতে সামৰিছোঁ। আমি ডিনাৰ কৰি লওঁ, আপোনালোকো ডিনাৰ কৰক। যদি আজি ব্লগটো চাই ভাল পালে তেনেহ'লে আমাৰ ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব। আৰু যদিহে আপোনালোকে নতুন হয় তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত দেখা হৈ আছে। তেতিয়ালৈকে ষ্টে হেপী, ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ। হেভ এ গুড নাইট, বাই বাই।